অসমৰ দৰে এখন কৃষি প্ৰধান ৰাজ্যত কৃষিয়ে দেশৰ মূল চালিকা শক্তি। বৰ্তমান আধুনিক যুগত বহুজন উচ্চ শিক্ষাৰে শিক্ষিত হৈ সফল কৃষক হিচাপে স্বাৱলম্বী হ'ব পাৰিছে। আজি আমি আপোনালোকক দেখুৱাম এজন নহয় এগৰাকী আন্তঃৰাষ্ট্ৰীয়ভাৱে স্বীকৃতিপ্ৰাপ্ত সফল মহিলা কৃষকৰ কৃষিকৰ্মক। 13 বিঘা মাটিত কৃষি কৰি আত্মনিৰ্ভৰশীল হোৱা এইগৰাকী নাৰীৰ আদৰ্শক বাট বুলিব পাৰে হেজাৰজনে। নাৰী শক্তি প্ৰদৰ্শনেৰে জাকত জিলিকি পৰা এয়া পথাৰ কইনা নৱনীতা দাস। এই নাৰীৰ জীৱন যাত্ৰা এয়া নাৰ্ছৰ পৰা কৃষকলৈ। ভাৰতবৰ্ষৰ অংগৰাজ্য অসম এখন কৃষি প্ৰধান ৰাজ্য য'ত প্ৰতিজনে কৃষিক মূল জীৱিকা হিচাপে লৈ জীয়াই আছে। বৰ্তমান শিক্ষাৰ সুদূৰপ্ৰসাৰী যাত্ৰাত বহুজন চাকৰিমুখী হৈছে যদিও কৃষি ক্ষেত্ৰত ভিন্নজনে ভিন্ন পাৰদৰ্শিতাৰে নিজক চিনাকি কৰি দিবলৈ সক্ষম হৈছে। নমস্কাৰ, আসাম ফ্লাশৰ অন্য এটি আকৰ্ষণীয় অনুষ্ঠানলৈ মই ৰিয়াই জনাইছোঁ সকলোকে আন্তৰিক স্বাগতম। আজি অসমীয়া কৃষি শিতানলৈ আমি আপোনালোকৰ আগলৈ আগবঢ়াই দিছোঁ কৃষিৰ ভিন্ন ক্ষেত্ৰত নিজৰ পাৰদৰ্শিতাৰে সকলোৰে আগত পৰিচিত হৈ পৰা এটি নাম হৈ পৰিছে পথাৰ কইনা নৱনীতা দাস। আৰু আগবঢ়াইছোঁ নৱনীতা দাসৰ ওপৰত যুগুত কৰা এক বিস্তৃত প্ৰতিবেদন। নৱনীতা দাস কেৱল মাথো এটা নাম নহয়, তেওঁ এতিয়া পথ পৰিদৰ্শক বহুজনৰ। কৃষি আৰু পশুপালনৰ জৰিয়তে তেওঁ এতিয়া আদৰ্শ কৃষক ৰূপে সমাজ আলোকিত কৰিছে। এয়া নৱনীতা দাসৰ কৃষিজৈৱিক ফাৰ্মৰ বিভিন্ন শাক পাচলি খেতি কৰা ঠাই। বন্ধাকবি, ফুলকবি, ওলকবি, ব্ৰকলি, বেঙেনা, জলকীয়া, লাও আদি কৃষিভিত্তিক প্ৰায় সকলো শাক পাচলি খেতি কৰে তেওঁ। পুৱাৰ পৰা সন্ধিয়ালৈকে খালী ভৰিৰে অবিৰাম খেতিখোলাত মনোনিৱেশ কৰে নৱনীতাই। এই খেতিসমূহ কৰাৰ ক্ষেত্ৰত তেওঁৰ বায়েক ভিনীহাককে প্ৰমুখ্য কৰি কেইবাজনেও তেওঁক উৎসাহ দি সঁহাৰি আগবঢ়াইছে। নাৰী শক্তি, নাৰী মুক্তি, এগৰাকী নাৰীক কেতিয়াও আণ্ডাৰ এষ্টিমেট নকৰিব, কাৰণ তেওঁ কি কৰিব পাৰে সেয়া হয়তো কল্পনাৰো অগোচৰ। আজি আমি আপোনালোকক এয়া চিনাকি কৰি দিবলৈ আগবাঢ়ি আহিছোঁ আন্তঃৰাষ্ট্ৰীয় খ্যাতিসম্পন্ন মহিলা কৃষক হিচাপে অসমৰ সকলোৰে মাজত এতিয়া পৰিচিত এটি নাম নৱনীতা দাস। ইতিমধ্যে সংবাদ জগতৰ বিভিন্ন ক্ষেত্ৰত তেখেতে নিজৰ কৰ্মৰ জৰিয়তে এক সুকীয়া পৰিচয় দাঙি ধৰিবলৈ সক্ষম হৈছে। পথাৰ কইনা ৰূপে সকলোৰে মাজত এয়া পৰিচিত আমাৰ নৱনীতা দাস, আৰু আমি তেখেতৰ ওপৰত আজি আগবঢ়াইছোঁ এক বিস্তৃত প্ৰতিবেদন। আজি এয়া আমি উপস্থিত আছোঁ তেখেতৰ এক অভূতপূৰ্ব এয়া কাম পথাৰ। এই পথাৰৰ বিষয়ে আমি নৱনীতা দাসৰ পৰা কিছু কথা জানিব বিচাৰিছোঁ। নমস্কাৰ, মই 2010 চনৰ পৰাই কৃষি কৰ্মৰ লগত জড়িত। প্ৰথমতে মই এগৰাকী নাৰ্ছ আছিলোঁ, তাৰপিছতে মই মোৰ ভিনদেউ এইখিনি কাম কৰি আছিলে নিমাতীঘাটৰ এখন ফাৰ্মত, আৰু সেই ফাৰ্মখন চাবলৈ গৈ সেউজীয়া পৰিৱেশ খুব ভাল লাগে, সেয়েহে মই কৃষি কৰ্মৰ লগত জড়িত হ'লোঁ আৰু 2010 চনৰ পৰাই মই এই কৃষি কৰ্ম কৰি আছোঁ। হয়, ইমান সাহস ক'ৰ পৰা আহিলে? কাৰণ সাধাৰণতে দেখা যায় এজন পুৰুষ হৈ পেলাই ইমান এটা ডাঙৰ ক্ষেত্ৰত আগবাঢ়িবলৈ অকণমান চিন্তা কৰিব লগা হয়, কিন্তু আপুনি এগৰাকী মহিলা হৈ ইমান ডাঙৰ এটা কৰ্মক্ষেত্ৰত আগবঢ়াৰ আঁৰৰ কথাখিনি অকণমান জনাওকচোন। একচুৱেলি মইতো খেতিয়কৰ ঘৰৰ ছোৱালী, মোৰ দেউতাও খেতিয়ক, মই তেখেতলোকক খুব সৰুতেই হেৰুৱাইছোঁ, হ'লেও মোৰ তেখেতলোকৰেতো তেজ আছে, গতিকে এই ক্ষেত্ৰত মোৰ ভিনদেউৱে যেতিয়া এই কামখিনি কৰি আছিলে আৰু খুব ভাল লগা কাৰণে মই এই ক্ষেত্ৰত আহে এই কৃষি কৰ্মত জঁপিয়াই পৰিলোঁ। তাৰপিছত মানে এতিয়া এটা এনেকুৱা এটা পৰিৱেশ খুব ভাল লাগে ইয়াতে থাকি, কামখিনি কৰি মই খুব মানে হাঁহি ধেমালিৰে কামখিনি কৰোঁ। মই সকলোকে ক'ব বিচাৰোঁ, কোনো কাম সৰু বুলি ভাবিব নালাগে, আৰু যদি সেই কামটো খুব নিষ্ঠাৰে কৰা যায় তেতিয়াহ'লে সেই কাম এদিন এটা বহুত মানে এটা মানে ভাল হেৰি ফল পায়। গতিকে মোৰ ক্ষেত্ৰতো সেই তেনেকুৱাই, মই খুব মানে হাঁহি ধেমালিয়ে খুব ফূৰ্তিৰে এইখিনি কাম কৰোঁ, গতিকে দিনটো কেনেকৈ পাৰ হৈ যায় মই গমেই নাপাওঁ। আৰু ইয়াতে বহুত বিভিন্ন জেগাৰ পৰা দূৰ দূৰণিৰ পৰা মানুহ আহে চাবলৈ, তেখেতলোকেও খুব প্ৰশংসা কৰে, আৰু এইখিনি কাম কৰি মই বহুতখিনি এৱাৰ্ড পাবলৈ সক্ষম হৈছোঁ। গতিকে মই ভিয়েটনাম যাবলৈও সক্ষম হৈছোঁ, ভিয়েটনাম অসম চৰকাৰে আমাক অসমৰ পৰা 15 জন কৃষকক ভিয়েটনামত লৈ গৈছিলে আৰু তেখেতসকলৰ লগত ময়ো যোৰহাটৰ পৰা মই আছিলোঁ। গতিকে খুব ভাল লাগিছে এইখিনি কাম কৰি, সেয়েহে
মানে বা এইখিনিতে এটা মই প্ৰশ্ন হৈছোঁ, শীতৰ এটা সেমেকা এটা পৰিৱেশ আৰু দৰ্শকসকলে দেখিবলৈ পাইছে যে বতাহ বলি আছে, হিম চেঁচা বতাহ জাকিয়ে আমাক আছে, শীতল এটা পৰিৱেশত আমাক আৰু ঠাণ্ডা লগাই আহিছে, কিন্তু খালী ভৰিৰে যেতিয়া পথাৰত এনেকৈ মুকলিকৈ ঘূৰি ফুৰিব লগা হয়, এই কষ্ট ত্যাগ আৰু কেৱল আপুনি নিজে চাগে অনুভৱ কৰিব পাৰে নোৱাৰে নাজানো, কিন্তু সেয়া আমি আপোনাক দেখি অনুভৱ কৰিব পাৰিছোঁ। কিন্তু ইমানৰ পাছতো যেতিয়া কেতিয়াবা অলপমান সমালোচনাৰ সন্মুখীন হ'ব লগা হয় আন দহজনৰ পৰা, কেনেকুৱা অনুভৱ হয়? মানে কি আৰু, সমালোচনা কিছুমানে ভালকৈ কৰে, কিছুমানে বেয়াকৈ কৰে। ভালকৈ কৰিলে ভাল লাগে, বেয়াকৈ কৰিলে দুখ লাগে। তথাপিতো প্ৰথম অৱস্থাটো বহুত সমালোচনা কৰিছিলে, মানে ওচৰ চুবুৰীয়াই, যে এগৰাকী মহিলা একচুৱেলি মহিলাই বহুতখিনিয়ে কাম কৰে কিন্তু মহিলাক স্বীকৃতি দি দিয়ে, যে মানে সেয়েহে প্ৰথম অৱস্থাত বহুতে কৰিছিলে যে এনেকুৱা যে ইমান এটা ভাল কামেই ৰিপ্লাই, ভাল এটা বৃত্তিয়ে ৰিপ্লাই, কৃষি কৰ্মৰ লগত জড়িত হৈছে, আমি যিটো নাখালে নেকি জীয়াই নাথাকোঁ, থাকিব নোৱাৰোঁ, যে আজি আমি ইমান পৰ্যায়টো নাপালোহি হয়, গতিকে সেই বস্তুটোকে মানুহে মানে বেয়া বুলি কয়। গতিকে সেই কামটো মই যেতিয়া কৰিছিলোঁ প্ৰথমতে মোক বহুত সমালোচনা কৰিছিলে, বেয়াকৈ কৰিছিলে, আজি সকলোৱে ভাল পায়, সকলোৱে আৰু বহুখিনি মহিলা আগবাঢ়ি আহিছে কৃষি কৰ্ম কৰিবলৈ, গতিকে তেনেকুৱা আৰু, ভালকৈ ক'লে ভাল লাগে আৰু আগবাঢ়ি যাবলৈ মন যায় আৰু কৰিবলৈ মন যায়। আপুনি আন দহগৰাকীৰ বাবে আদৰ্শ হিচাপে থিয় দিয়ক, পথ পৰিদৰ্শক হওক আন দহগৰাকী মহিলাৰে, যি নাৰী সমাজক বিভিন্ন সময়ত বিভিন্ন আলোচনা কৰি অহা হয়, সেই নাৰী এখন সুস্থ সবল সমাজ আপুনি গঢ়ি তোলাত এগৰাকী পথ পৰিদৰ্শক হিচাপে বাট দেখুৱাই যাওক, আমি তাৰে কামনা কৰিলোঁ। শেষত কি ক'ব? সকলোকে কওঁ যে মই আগতো কৈছোঁ যে কোনো কাম সৰু বুলি ভাবিব নালাগে, যিটো কামেই হওক, যিটো কাম জানে তেখেতলোকে, যিটো কামত তেওঁলোকৰ মানে ভাল লাগে, যিটো কাম কৰিবলৈ মন যায়, সেইটো কাম মন খুলি কৰিব লাগে, হাঁহি ফূৰ্তিয়ে কৰিব লাগে আৰু সময়ত এটা সময়ত ভাল ফল পাব। যেনেকৈ মই এতিয়া মোক সকলোৱে ভাল পায় বা মোৰ কামখিনি কৰি ভাল লাগে, সেইকাৰণে সকলোকে মই আহ্বান জনাওঁ যে কোনো কামতে, যি কামেই হওক, তেওঁলোকে যি কাম কৰিবলৈ মন কৰে তেওঁলোকে মন খুলি কৰিব লাগে। সমসাময়িকভাৱে ফাৰ্মৰ এটা কোণত পশুপালনো কৰিছে এই উদ্যমী যুৱতীগৰাকীয়ে। হাঁহ, ভিন্ন প্ৰজাতিৰ কুকুৰা যেনে চিল্কি চিকেন, ব্লেক চিকেন, লোকেল কুকুৰা, মাছাকালি পাৰ, টাৰ্কি, বতা চৰাই আদি বহু প্ৰজাতিৰ চৰাই পশুপালন দিয়াৰ লগতে বিক্ৰী কৰা হয় এই ফাৰ্মত। তদুপৰি গৰু, গাহৰি, ছাগলী আদিও পশুপালন কৰি অৰ্থনৈতিক ক্ষেত্ৰত এক নতুন বিপ্লৱৰ সূচনা কৰিছে। দেখুৱাই আছোঁ আমি আপোনালোকক অসমীয়াৰী সঠিক ৰূপত ব্যৱহৃত এগৰাকী অসমীয়া আমাৰ যুৱতী নৱনীতা দাস আৰু তেখেতৰ কাৰুকাৰ্য ইতিমধ্যে আপোনালোকে দেখিবলৈ পালে। আৰু আমি আন এটা ভাগত আহি দেখুৱাবলৈ আপোনালোকক এয়া সক্ষম হৈছোঁ যে নৱনীতা দাসৰ আন এটি কাম হৈছে যে পশুপালন। তেখেতে বিভিন্ন ধৰণৰ পশু পালন কৰিছে, যি এতিয়া আজিৰ সময়ত এগৰাকী আদৰ্শ যুৱতী হিচাপে আমাৰ পথাৰ কন্যা সকলোৰে আগত দাঙি থিয় হ'বলৈ সক্ষম হৈছে। আমি বাক অনুৰোধ জনাম যে বাৰ এই পশুপালন কাৰ্যসূচীৰ বিষয়ে আমাৰ দৰ্শকসকলক কিছু অৱগত কৰাবলৈ, আৰু কিছু আমি চাবলৈ বিচাৰিম, দৰ্শকসকলে খুব ভাল পাব। ধন্যবাদ আপোনালোকক, অহাৰ কাৰণে আপোনালোককো ধন্যবাদ জনাইছোঁ। মই একচুৱেলি প্ৰথমতে আৰম্ভ কৰিছিলোঁ মানে এখন কৃষি ফাৰ্ম, তাৰপিছত মোৰ জীৱ জন্তু চৰাই চিৰিকটি এইখিনি খুব ভাল লাগে, সেইকাৰণে মই সেই বস্তুটো লৈ আহিলোঁ আৰু এটা ইণ্টিগ্ৰেটেড ফাৰ্মিং ছিষ্টেম, সেইকাৰণে ইয়াতে মোৰ আছে টাৰ্কি আছে, চিল্কি চিকেন আছে, গিনি ফল আছে, ব্লেক চিকেন আছে, কোৱেল মানে কেইবাটাও প্ৰজাতিৰ মানে চৰাই আৰু মুৰ্গী আছে ইয়াতে, আৰু ইয়াৰ লগতে আমি সেইখিনি আপোনালোকে দেখিছেই ফুলো কৰিছোঁ অলপ, আৰু শাক পাচলিখিনি আমাৰ আছে, শাক পাচলিও বিভিন্ন প্ৰজাতিৰ শাক পাচলি আছে, নতুন নতুন প্ৰজাতিৰো আমি শাক পাচলি বৰ্তমান কৰিছোঁ। আমি দৰ্শকসকলক যদি আপোনাৰ এই পশুপালনখিনি দেখুৱাব সক্ষম হওঁ, খুব ভাল পাব দৰ্শকে দেখি পাই। হয় হয়, আমি গৈ থাকোঁ। হয়, আহক এইফালে চাব। ইয়াতে মোৰ লোকেল চিকেন আছে এইখিনি, আৰু আমাৰ হেৰিত কি কয় এইবাৰ জানুৱাৰী আৰু বিহুত আমি বহুতখিনি বিক্ৰী কৰা হ'ল, এটাকেইটা ঘৰৰ আমাৰ ভৰ্তি হৈ আছিল আৰু বহুতখিনি আমি বিক্ৰী কৰিলোঁ, বৰ্তমান এইখিনি আছে, এইখিনি হ'ল আমাৰ লোকেল চিকেন। হয়, আৰু এমাহত কিমানমান একচুৱেলি ক'বলৈ অকণমান দিগদাৰ হয় এমাহত উপাৰ্জনটো, কাৰণ আমাৰ বহুতকেইটা আমি মানে আমাৰ হেৰি আছে চৰাইৰ পৰা ধৰি
আমাৰ শাক পাচলিৰ পৰা ধৰি গোটেইখিনি আছে, আমাৰ পইচাটো মানে ৰানিং হৈ থাকে, সেইকাৰণে উপাৰ্জনটো কথা ক'বলৈ অকণমান দিগদাৰ হয়। এইখিনি হ'ল ব্লেক চিকেন, এইখিনি আমি বহুতকেইটা আমি বিক্ৰী কৰিলোঁ। বৰ্তমান এইকেইটা আমাৰ কণী পাৰি আছে, এইখিনি আমি কণীও বিক্ৰী কৰোঁ যাতে কোনোবাই পোৱালি উলিয়াব পাৰে, আৰু আমি পোৱালি উলিয়াই পেলাইও বিক্ৰী কৰোঁ। ইয়াতে উমনি দি তেখেত এইবিলাকে মানে হেৰি উমনিও লয়, আমি পোৱালিও বিক্ৰী কৰোঁ। মানে ইফালে হাঁহ আছিলে আমি, হয় অঁ হয়, এফালে আমাৰ হাঁহ আছে, লোকেল হাঁহ, হাঁহো আমি বহুতখিনি বিক্ৰী কৰিলোঁ। আৰু আমি হেৰিৰ ওপৰতে মানে পুখুৰীৰ ওপৰতে আমাৰ এইটো হ'ল পুখুৰী, ইয়াতে মাছ আছে, মাছখিনি আমি হেৰি নকৰোঁ, আমি দানা নিদিওঁ, মানে অন্য খাদ্য আমি নিদিওঁ, আৰু আমি হাঁহকহে মানে দানা দিওঁ, হাঁহৰ খাদ্যটো আমি দিওঁ আৰু হাঁহৰ মলটো আমাৰ মাছে খায়। ছিষ্টেমেটিকলি আপোনালোকে কামখিনি কৰিছে আৰু দেখা গৈছে যে সম্পূৰ্ণ প্ৰাকৃতিকভাৱে, ইয়াত কোনো কৃত্ৰিমতা নাই, সেইটো হয়তো চাগে নৱনীতা দাসৰ ফাৰ্মৰ এটা বিশেষত্ব হ'ব পাৰে। গতিকে এই বস্তুখিনিয়ে আপোনালোকে যেতিয়া মেইনটেইন কৰে, সেই মেইনটেইনৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ এনেকুৱা বিশেষ পদক্ষেপ হাতত লৈছে? হয়, এইখিনি মেইনটেইন কৰিবলৈ বহুত কষ্ট, বহুতে আহি কয় সেইটো কথা, আপুনি কেনেকৈ এইখিনি কৰে, কাৰণ এটা এটা কাম কৰিবলৈ সহজ আৰু গোটেইখিনি সামৰি কৰিবলৈ অকণমান কষ্ট, বহুত মানে কষ্ট কৰি এই ফাৰ্মখন মই হেৰি কৰিছোঁ। যিহেতুকে মই মানে কাৰোবাৰ কাৰণে ৰখি নাথাকোঁ, মই চব কামেই কৰোঁ, ভাৰ ৰঙা পৰা ধৰি গোটেইখিনি কাম কৰোঁ, সেইটো কাৰণে মোৰ কাৰণে ইমান জটিল নহয়, কিন্তু মানুহে জটিল বুলি কয় কিন্তু মোৰ কাৰণে ইমান জটিল নহয়, গতিকে এইখিনি আৰু। যি সময় নাৰী সকলোৱে আণ্ডাৰএষ্টিমেট কৰে, ক'ৰবাত নহয় ক'ৰবাত তেওঁলোকৰ সাহস আৰু শক্তিক লৈ পেলাই এটা প্ৰশ্ন উত্থাপন কৰে, সেই সময়ত আমাৰ নৱনীতা দাস সকলোৰে আগত মূৰ দাঙি অসমীয়া জীয়ৰী হিচাপে থিয় দিব পাৰে, সেয়া আমি ক'ব পাৰোঁ, নহয়নে? হয় হয়, প্ৰথম অৱস্থাত বহুতে কৈছিলে যেতিয়া মই খেতি কৰিবলৈ আহিছিলোঁ, মই এটা বেলেগ এটা কাম কৰি আছিলোঁ, মই নাৰ্ছিং লাইনৰ মানুহ, তাৰপিছত যেতিয়া মই নাৰ্ছিং বাদ দি যেতিয়া মই কৃষি কৰ্মত আহিলোঁ, তেতিয়া বহু বিভিন্নজনে কৈছিলে যে মানে বহুত বেয়াকৈ কৈছে আৰু, কিন্তু সেইখিনি মই মানে নুশুনা ভাওজুৰি এই কামখিনি কৰি গ'লোঁ, গতিকে আজি সকলোৱে ভাল পায়। প্ৰথম অৱস্থাত মানে বহুতখিনি কথা শুনিব লগা হৈছিল যে কৃষি মানে কাম নাপালে আৰু, এনেকৈ কয় যে মহিলাকতো দেখা পোৱা নাযায় যে কৃষি কৰ্মত আগবাঢ়ি অহা, সেই সময়ত মহিলা ইমান নাছিলে, আজিতো আজি বৰ্তমানতো বহুত মহিলাই আগবাঢ়ি আহিছে কৃষি কৰ্মত, গতিকে ভাল লাগে এইবিলাক কাম কৰি। নিশ্চয়কৈ যি সময়ত আমাৰ মহিলাক এখন সমাজে তেওঁলোকৰ শক্তিক লৈ পেলাই যেতিয়া এটা প্ৰশ্ন উত্থাপন কৰে, সেই সময়ত নৱনীতা দাসে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত জিলিকিবলৈ সক্ষম হৈছে তেওঁৰ কৰ্মৰ জৰিয়তে। এয়াই হৈছে প্ৰকৃত অসমীয়া গিৰিৰ উদাহৰণ। প্ৰকৃতিৰ অন্যতম সৌন্দৰ্যৰ প্ৰতীক ফুলে মানুহক আকৰ্ষণ কৰে। এই ফুলৰ চাহিদাৰ প্ৰতি লক্ষ্য ৰাখি নৱনীতা দাসে হৰ্টিকালচাৰ বা ফুলৰ খেতিও কৰিছে। সততে সজীৱ হৈ থকা বহুৰঙী ফুলবোৰে মানুহক ফাৰ্মখনলৈ আকৰ্ষণ কৰে। বিভিন্ন ধৰণৰ ফুল, বহুতো প্ৰজাতিৰ অৰ্কিডে শোভাবৰ্ধন কৰে ফাৰ্মখনৰ। ফুলৰ চাহিদা বৰ্তমান সময়ত বহুত বেছি। প্ৰত্যেকে নিজৰ ঘৰখন ফুলৰ সৌন্দৰ্যৰে ভৰাই ৰখা স্বাৰ্থত ফুলৰ পুলিবোৰ ক্ৰয় কৰে। এই ক্ষেত্ৰত নৱনীতা দাস যথেষ্ট এজন সফল খেতিয়ক ৰূপে প্ৰতিষ্ঠিত। দৰ্শকসকলক আমি নৱনীতা দাসৰ কৰ্মৰাজীৰ বিষয়ে দেখুৱাই আহিছোঁ এক বিস্তৃত প্ৰতিবেদনৰ ৰূপত। আমি তেখেতৰ যিমানখিনি ভিতৰলৈ সোমাই গৈ আছোঁ, তেওঁ নতুন নতুন কৰ্মৰে যি অসমীয়াৰ আদৰ্শ হিচাপে তেওঁ থিয় দিছে, তাক আমি ভাষাৰে ব্যক্ত কৰিব নোৱাৰা এটা অৱস্থাত আমি উপনীত হৈছোঁহি। এয়া দেখিবলৈ পাইছে আমি ফুলনি বাগিচাত ৰৈ আছোঁ, তেওঁৰ অন্য এটি কৰ্ম হৈছে হৰ্টিকালচাৰৰ লগত জড়িত, ফুল খেতিৰ লগত জড়িত কৰ্মৰাজী। গতিকে এই বিষয়ে আমি বাৰ পৰা জানিম, বাইদেউ কওকচোন। একচুৱেলি আমি ফুলটোতো চবেই ভাল পায়, ময়ো খুব ভাল পাওঁ, আৰু মই যিহেতুকে এগৰাকী অৰ্গেনিক ফাৰ্মাৰ, সেইটো কাৰণে আমাক ফুলখিনি বেছি দৰকাৰ। অৰ্গেনিক ফাৰ্মিং কৰিবলৈ হ'লে ফুল যদি কৰা হয় তেতিয়াহ'লে আমি ইনচেক্টিচাইডটো স্প্ৰে নকৰিলেও হয়, সেইকাৰণে আমি ফুলখিনি ৰাখিছোঁ। আৰু দ্বিতীয়তে আমাৰ ফুলখিনি আমাৰ বিক্ৰী হয়, আমাৰ টাবত আছে বহুতখিনি ফুল, আমি টাবতো ৰাখিছোঁ, টাবত টাব হিচাপে আমাৰ বিক্ৰী হয়। ইয়াতে যিখিনি কাষ্টমাৰ আহে তেওঁলোকে চাবলৈ আহে, আৰু আহিলে মানে তেওঁলোকে ফুল কিনি পেলাই লৈ যায়, সেই সূত্ৰে আমি এইখিনি ফুলখিনি ৰাখিছোঁ। আৰু দেখিবলৈ ফাৰ্মখন অলপ ধুনীয়া হৈছে, আৰু আমি ইনচেক্টিচাইড আমি স্প্ৰে নকৰাকৈ আমি কি কয় আমাৰ শাক পাচলিখিনি বিক্ৰী কৰিব পৰা হৈছোঁ, আৰু সেইকাৰণে আমি কাষ্টমাৰো আমি বহুত পাওঁ, আৰু যি আমাৰ প্ৰথম কাষ্টমাৰ আৰু তেখেতসকল আমাৰ পাৰ্মানেণ্ট কাষ্টমাৰ হৈ যায়। নিশ্চয়কৈ, কাৰণ ইয়াত দেখিবলৈ পাইছে ফুলখিনিয়ে এক সৌন্দৰ্য বহন কৰিছে নৱনীতা দাসৰ এই ফাৰ্মখনত, আৰু এই সৌন্দৰ্য বহন কৰাৰ ক্ষেত্ৰত তেওঁ কোনো ক্ষেত্ৰতে তেওঁ কম্প্ৰমাইজ কৰা নাই,
সৌন্দৰ্যৰ ক্ষেত্ৰতো গুৰুত্ব আৰোপ কৰিছে, লগতে পৰিৱেশটো ইমান ধুনীয়া প্ৰাকৃতিক এটা পৰিৱেশ। আপোনালোক যদি কেতিয়াবা এবাৰ এই ফাৰ্মলৈ আহে হয়তো নিজক পাহৰি পেলাব আৰু এগৰাকী নাৰী কৰ্মক দেখি তেওঁ শতবাৰ প্ৰণাম কৰিব। হয়, আমি আৰু এটা কথা ক'ব খোজোঁ, মই এখন ৰেষ্টুৰেণ্ট আৰম্ভ কৰিছোঁ ইয়াতে, কাৰণ মোৰ ফাৰ্মত বহুত দূৰ দূৰণিৰ পৰা মানে মানুহ আহে চাবলৈ। গতিকে তেখেতসকলে মোক কৈছিলে যে মানে এখন ৰেষ্টুৰেণ্ট ইয়াতে হ'লে ভাল আছিল, সেয়েহে মই সেই কামটো কৰিছোঁ। গতিকে 30 তাৰিখে ভাবিছোঁ অপেনিং কৰিম বুলি, আৰু সেয়েহে সকলোকে নিমন্ত্ৰণ জনাইছোঁ যাতে সকলোৱে আহে মোৰ ৰেষ্টুৰেণ্টত, ভাল লাগিব, এসাজ ভালকৈ খায়ো যাব পাৰিব। আৰু আমি অসমীয়া খানাৰে মানে আৰম্ভ কৰিব খুজিছোঁ, গতিকে সকলোকে নিমন্ত্ৰণ জনাইছোঁ যাতে মোৰ ৰেষ্টুৰেণ্টত এবাৰ আহে। এই নাৰীসকলক সন্মান কৰিবলৈ মন যায় যি কেৱল মুনাফাৰ বাবে কাম নকৰি এখন সুস্থ সবল সমাজ গঢ়ি তুলিবৰ বাবে অহোপুৰুষাৰ্থ চেষ্টা অব্যাহত ৰাখিছে। আমি দেখুৱাই আছোঁ নৱনীতা দাসৰ কৰ্মৰাজি আমাৰ দৰ্শকসকলক। তেওঁৰ এই কৰ্মৰাজিৰ অন্য এটি আকৰ্ষণীয় পদক্ষেপক আমি আছাম ফ্লাছে নতশিৰে প্ৰণাম জনাইছোঁ। সেই আদৰণীয় পদক্ষেপটোৱে হৈছে যে আশ্ৰয় নামেৰে এখন বৃদ্ধাশ্ৰম, যি অৱহেলিত বৃদ্ধ আমাৰ পিতৃ মাতৃসকল ককা আইতাসকলৰ বাবে তেওঁ আশ্ৰয়ৰ এক পৰিকল্পনা হাতত লৈছে, সেই বিষয়ে আমি তেখেতৰ পৰা জানিব বিচাৰিম। হয়, মই একচুৱেলি মোৰ মা দেউতা বহুত সৰুতেই ঢুকাইছে, আৰু যেতিয়া আমি এনে অৱহেলিত ককা আইতাহঁতক দেখোঁ তেতিয়া মোৰ মা দেউতালৈ মনত পৰে। আৰু তেতিয়া যে ভাবিছিলোঁ যে নিজে এনেকৈ কিবা এটা কৰিব পাৰোঁ নেকি, তাৰপিছত মোৰ এই ক্ষেত্ৰত মোৰ বাইদেউৱে মোক সহায় কৰিম বুলি ক'লে, আৰু বৰ্তমান আজি 4-5 মাহ হৈ গৈছে মই মোৰ ইয়াতে দুজন ককা আইতা আছে, গতিকে বাইদেউৱে মোক অলপ হেল্প কৰিম বুলি কোৱা কাৰণে আজি আমি এই আশ্ৰয় বৃদ্ধাশ্ৰমৰ আজি আমি শুভাৰম্ভণি কৰিলোঁ। কৃষিক্ষেত্ৰ আৰু এগৰাকী নাৰীৰ জীৱন যথেষ্ট প্ৰত্যাহ্বানপূৰ্ণ, তথাপিও এই প্ৰত্যাশাক সন্মুখত ৰাখি আত্মবিশ্বাসেৰে আৰু কৰ্মনিষ্ঠাৰে নিজক বিশেষ কৰি দেখুওৱাত আছে নাৰী শক্তিৰ সক্ষমতা। জৈৱিক ফাৰ্মৰ সেউজীয়া পৰিৱেশত সাহসী আৰু কৰ্মোদ্যমী যুৱতীৰ সৈতে বাৰ্তালাপ কৰি উপকৃত হ'লোঁ। অসমীয়াৰ বুকু শুৱনি কৰা এনে যুৱতীয়ে অসমৰ প্ৰকৃত মান আৰু নাম। অৰ্থনীতিৰ মূল বাহক কৃষিক্ষেত্ৰ আৰু স্বাৱলম্বিতাৰ ওপৰত যুগুত কৰা এই বিশেষ প্ৰতিবেদনটি আছাম ফ্লাছৰ দৰ্শকলৈ আগবঢ়ালোঁ। উচ্চ শিক্ষাৰে শিক্ষিত হৈ এটি চাকৰিৰ বাবে অপেক্ষা নকৰি কৃষিক্ষেত্ৰত যদি ভালদৰে কাম কৰে তেন্তে নিশ্চয়কৈ সুফল লাভ কৰিব পাৰি। অতপৰে আছাম ফ্লাছৰ এই বিশেষ অনুষ্ঠানটি উপভোগ কৰাৰ বাবে ধন্যবাদ সুহৃদয়ৰ, আমাক এনেদৰেই সঁহাৰি আগবঢ়াব। আৰু আমি প্ৰতিশ্ৰুতিবদ্ধ যে আপোনালোকৰ বাবে আমি লৈ আহিম বিশেষ অনুষ্ঠান আছাম ফ্লাছ এক্সপ্ল'ৰ আনট'ল্ড এণ্ড আনচিনত।